never thought I'd feel like this. Hello everyone, welcome to another video of Car Squad India. আজি এখন আৰু গাড়ী লৈ আহিছো যিখন গাড়ী at least 8 years old হয় হেখন এখন BMW হয় এখন আমাৰ ফাৰ্স্ট প্ৰজেক্ট হয় যত আমি BMW এখন ফুল বডি পেইন্ট কৰিছো আৰু ব্ল্যাক সাফায়াৰ যেটো অৰিজিনাল পেইন্ট হয় BMW খনৰ হেতু পেইন্টতে আমি কৰিছো তো এই এনেকুৱা ধৰণৰ গাড়ী এখন ধৰক যিখন 8 years old হয় আৰু মানুহজনৰ এখন ফাৰ্স্ট প্ৰিমিয়াম কাৰ হয় তো এখন তেওঁ ৰাখিব বুলিয়ে ভাবিছে আৰু 5-6 বছৰ তো হেকাৰণে কালাৰখন মানে গোটে গাড়ীখনৰ কালাৰটো ভালকে এবাৰ কৰি লৈ পেলে এটা প্ৰটেকচন কৰি ললে লাইক গ্ৰাফিন কোটিং কৰি লৈছে গাড়ীটোত তো এই গোটে প্ৰসেসটো আমি কেনেকৈ কৰিলো বা কিমান টাইম লাগিলে এই গোটে প্ৰসেসটো চালে আপোনালোকে গম পাব হেখলৈকে ভিডিওটো চাব মাজত আমি কথাখিনি বুজাইও দিম আমি কি কি কাম কৰি আছো বলক লেটস স্টার্ট I never thought I'd feel like this. Yeah. I never thought I'd feel like this. Ooh, never thought I could. I never thought I'd be on my shit, be on my. I'm spending my time in love like I should, and no more struggling. I'm all good. Yeah. I never thought I'd feel. I never thought I'd feel like this. Feel like. Feel like this. Feel like. গাড়ীখন যেহেতু 8 বছৰ পুৰণা তো 8 বছৰ পুৰণা কাৰণে আমি গোটে গাড়ীখন এবাৰ মানে চালু কি কৰিলে ভাল হয় তো অৰিজিনাল কালাৰটো কিবা এটা বেলেগ কালাৰ আছিল তো আমি এখন বৰ্তমান যেটো কালাৰ কৰিছো ব্ল্যাক সাফায়াৰ বুলি কয় BMW ৰে এটো কালাৰ হয় যেটো আমি এখন গাড়ীত কৰা হৈছে এই গাড়ীখনৰ আপোনাৰ তেও কৈছিলে যে প্যানেল পেইন্টিং কৰাৰ কাৰণে বাট মই সাজেষ্ট কৰিলো যে প্যানেল পেইন্টিং কৰাতকে গোটে ফুল বডিটো কৰিলে মানে আপোনাৰ হে ফিনিশিংটো পাব তো কাস্টমাৰ এগ্ৰি হৈ গল যে ব্ল্যাক সাফায়াৰত আমি পেইন্টটো কৰিম প্লাস অলপমান হাইলাইট কৰিবৰ কাৰণে এলয়স গিটাও আমি ব্ল্যাকত কৰিম এটো মাজদা ব্ল্যাক যেটো আমি নরমালি বহুত গাড়ীত কৰিছোৱে মাজদা ব্ল্যাকত আমি এটো ব্ল্যাক কালাৰ কৰি দিয়া যাব তো বলক আমি ভিডিওটো চাও আমি কেনেকৈ কামটো আগৰ পৰা লাষ্টলৈকে কামখিনি কৰিলো আপোনালোকে চাবক আৰু যদি ভাল পাইছে আপোনালোকে কমেন্টত জনাওক কেনেকুৱা পালে I never thought I'd feel like this. Feel like. Feel like this. Feel like. I never thought I'd feel like this. I never thought I'd feel like this. Ooh, never thought I could. I never thought I'd be on my shit, be on my. I'm spending my time in love like I should, and no more struggling. I'm all good. Yeah. I never thought I'd feel. I never thought I'd feel like. Feel like. Feel like this. Feel like. I never thought I'd feel like this. Feel like. Feel like this. Feel like. Feel like. After doing the base paint যেতিয়া আমি ক্লিয়াৰ কোট কৰো এটো আপোনালোকৰ সবৰে নলেজৰ কাৰণে কৈছো বহুত জায়গা ডিলাৰছে ক্লিয়াৰ কোটত কষ্ট কাটিং কৰি দিয়ে কোনবাই যদি আপোনাক পেইন্টটো কম দামত কৰিব তাতে কোবাত না কোবাত আপোনাৰ কষ্ট কাটিং হৈ যায় আৰু এনেকুৱা ধৰণৰ প্ৰজেক্টত যদি আপোনাৰ ক্লিয়াৰ কোটটো ভালকে নামাৰে তেতিয়া হলে গাড়ী ফিনিশিংটো যেটো শেষৰ ফিনিশিং হেতু কেতিয়াও ভালকে নাহে সো এনেকুৱা ধৰণৰ প্ৰজেক্টত মই ৰেকমেন্ড কৰিম যে 3 ষ্টেপৰ ক্লিয়াৰ কোট ভালকে মাৰে যাতে গাড়ীখনৰ তাৰে কাৰণে আপোনালোকেও ডিলাৰশিপত বা জতে আপোনালোকে পেইন্ট কৰে তাতে কৈ দিয়া ভাল যাতে ক্লিয়াৰ কোটত কনজুসি নকৰে Feel like. So the next step is paint corrections. Paint corrections ot apunar gari khonot ami 400 grade, 1500, 2500 আৰু 3500 গ্ৰেডৰ পলিশিং মেচিন আৰু পলিশিং
পেডছ ইউজ কৰা যায় লগতে কম্পাউণ্ডছ ইউজ কৰা যায় এই যিকেইটা মই গ্ৰেড ক'লোঁ এই গ্ৰেডকেইটা কম্পাউণ্ডছ হয় এই কম্পাউণ্ডছৰ প্ৰত্যেকটো কম্পাউণ্ডছৰ বেলেগ বেলেগ আপোনাৰ পেড ইউজ কৰা যায় তো এই পেডখিনি যেতিয়া আমি ইউজ কৰোঁ এইটো ওৱান টাইম ইউজে হয় তো এইটো কৰাৰ পিছত আমি বেলেগ এখন গাড়ীত এইটো ইউজ কৰিব নোৱাৰি কাৰণ পেডটো আপোনাৰ টোটেলি মানে বেয়া হৈ যায় তো সেইকাৰণে এখন গাড়ীত এই চাৰিটা পেড আমি ইউজ কৰিছোঁ বিকজ এই গাড়ীখনত আমি গ্ৰাফিন কোটিং কৰিম গ্ৰাফিন কোটিং কৰাৰ আগে আগে আমি পেইণ্টত যিমানখিনি ধৰক সৰু সুৰা পিন হোলছ বা অৰেঞ্জ পিল আছে আমি সেইখিনি গুচাই লোৱা যায় Spending my time in love like I should. Almost struggling, I'm all good. Yeah, I never thought I'd feel like I never thought I'd feel like this. I never thought I'd feel like this. সো ওয়েলকাম ব্যাক আপোনালোকে ভিডিওটো চাই পেলাই কেনেকুৱা পালে প্লিজ জনাব কমেন্ট সেকশনত আপোনালোকে কমেন্টও কৰিব আৰু প্লাস আমাৰ যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই কাইন্ডলি সাবস্ক্ৰাইব কৰি পেলাই বেল বাটনটো টেপি দিব তেতিয়াহে আপোনালোকে ধৰক যিবিলাক আগলৈকে আহিব লগা ভিডিওছ সেইখিনি আপোনালোকে নটিফিকেশন পাব থ্যাংক ইউ সো মাচ এন্ড ডু কাম টু কাস্ট ফৰ ইণ্ডিয়া থ্যাংক ইউ